তো হেল্লো গাইজ, তো ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এণ্ড চাওঁতে চাওঁতে আকৌ আহি পালে এই দিৱালী। তো দিৱালীততো অকণমান কিবা কৰিবই লাগিব, ধামাকা যেনেকৈ ফুটকা বোমটো ফুটে ধমকৈ এনেকৈ কিবা এটা ধুম কৰিবও লাগিব। তাকে ভাবিছোঁ লাইট লগাই দিওঁ নেকি আজি, বা আজিতো হৈছে কেই তাৰিখ, কেই তাৰিখ আজি পাহৰি দিলোঁ, আজি 8 ন তাৰিখ ন আজি হে अबे जल्दी बोल, कल सुबह पनवेल निकल। तारीख पर हई गसु जे 9 तारीख। तो अब लाइन लगा मानो लगे लगाइसे हई फेले फेले जलीले तो देखि से के देखा छु जुम गो हे गिने। तो मोय एने हेडल डुडल के लगा एडा लडा दिसिलु लाइन एडा आही पले ही। तो हेडल से हेडल चल जत भांगी तो छु बाइक स्टार टाइप जले जन रहो देखन कुल गुल ना जे हेडु লগালে ভাল লাগিব, এতিয়া ভাল নালাগিব। এমাজনৰ পৰা অৰ্ডাৰ দিছিলোঁ। তো সেয়া আৰু এইফালেও আছে, এইবোৰ অলপ অলপ চব লগাম আৰু তাৰপৰা দেখাম। এতিয়া ঠাণ্ডাই হৈ গ'ল বাহিৰত, এতিয়াতো বাহিৰত লগ কৰিব নোৱাৰিমে। তো সেইটো কাৰণে মানে মই লগাই মেলি পিছত জ্বলালে মানে দেখাম, পাৰিলে আকৌ দিনতো লগাব কওঁ, মই তেতিয়াও দেখাম। তো চাই থাকিব ভিডিঅ'টো, স্কিপ নকৰাকৈ। এতিয়া মানে বিয়া খাই আহিছোঁহে, সেই ব্লগটো পাব কাইলৈ মানে, কাইলৈ মানে আগদিনা এইটো ব্লগো আগত পাব। তো ঠিক আছে, চাব সেইটো চাই থাকক। তো গাইজ মানে এতিয়া লাইটডাল লগাবলৈ গ'লোঁ সেই ওপৰ সেই ছানছেটখনত, কিন্তু সেই হ'ল টেপ নাই। এতিয়া টেপ লৈ আহোঁগৈ দোকানৰ পৰা, ব্লগ লৈ ইয়াতে পেলাই থ'লোঁ, ইয়াত লগাম এনেকুৱা এডোখৰত, এনেকুৱা ডোখৰ পৰা এনেকৈ কৰি এনেকৈ এনেকৈ যাব। বেছি দীঘল নহয়, 12 মিটাৰ নে কিমান, টেপটো লৈ আহোঁগৈ ন। এৰি দিয়া সেইটো, মই গৈ আহোঁ পুতক। তো এতিয়া দোকানলৈ বুলি ওলাই আহিছোঁ আৰু, যাওঁ এতিয়া গৈ আছোঁ মানে একেই ৰাস্তাটোৱে এইডোখৰত আছে দোকানৰ ওচৰতে। তো গৈ লৈ আহোঁগৈ টেপটো ন, তাৰপিছত ভালকৈ লগাম দেখাম। টাইপত এডাল অৰ্ডাৰ দি থৈ আছে, টাইপত এডাল নাহিলে মানে আজি 13 তাৰিখ বুলি দেখাইছে, 3 দিনমানৰ আগত আহিব চাগে ফ্লিপকাৰ্টত। টাইপতে লগা হ'লে মই থৈ কিনে টাইম লাগিছিল, দেখাব পাৰিলোঁ হ'লে দুগুণ দুগুণ গ'ল। তো এয়া দেখোন দোকানখন, টেপ নেপালোঁ মানে, টেপ এতিয়া আছে মানে এনেকুৱা কিবা হোৱাইট কালাৰ টেপটো নিচিনাটো আছে, সেইটো আধাটো বেছি নাথাকে ন। ভাবিছিলোঁ ব্লেক টেপ PVC টেপটো লৈ যাম বুলি, এতিয়া ডাবল চাইডেড টেপটো আছে, ডাবল চাইডেড টেপটোকে লগাই দিব লাগিব পাৰিলে মানে। সেই চলা টেপটো নাপালোঁ, চবলৈ কান্ধাই গাছ মানে অথনিৰ পৰা লগাইছোঁ অলপ হৈছেগৈ আৰু, এডাল ইয়াত লগাইছোঁ এনেকৈ, এডাল এইডোখৰ পৰা এনেকৈ কৰি গৈছে, সেইফালে কৰি এনেই কিবা কিবিকৈ লগাই দিছোঁ, ভাল লাগে নে নালাগে নাজানো। আৰু এডাল ইয়াত লগাইছোঁ, তাৰপৰা এডাল ভাবিছোঁ অলপ বেলেগ ডিজাইন দি দিওঁ এনেকুৱা ডোখৰতে ওপৰে ওপৰে। অঁ হাই কৈ দিয়া, হাই এনেকৈ কৈ দিয়া, হাই কৈ দিয়া, হাই এইফালে দিয়া, এইফালে চুমু এটা দি দিয়া, কৈ দিয়া হাই। অঁ তাৰ মানে এতিয়া ভয় এটা হৈছে, এতিয়া মানে মাকে লৈ যাব নি বুলি, মানে আণ্টিয়ে লৈ যাব নি বুলি, মানে পূৰা ভয় হৈ আছে, সেইটো কাৰণে মানে উল্টা পুল্টা কৰি আছে। কিয় তোমাৰ মায়ে, মা যাবানে, মা যাবানে? অঁ নাই নাই, অঁ নাই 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 হে, অঁ হাই হাই, অঁ হাই হাই, অঁ হাই। তো সেয়া লগাই লওঁ, তাৰপৰা ফুল কমপ্লিটটো দেখাম আৰু, ঠিক আছে। আজি হৈছে 12 তাৰিখ আৰু আজি হৈছে দিৱালী। তো চবকে হেপ্পী দিৱালী এণ্ড শুভেচ্ছা জনাইছোঁ দিৱালীৰ। আৰু আজি ভাবিছোঁ এটা কল বুলি ৰুওঁ চাকি দিবৰ কাৰণে, চবেই ৰুইছে চাগে আপোনালোকে, এইটো ভিডিঅ'টো পোৱালৈকে তো দিৱালী খতমো হ'ব পাৰে ঠিক। আৰু সেইদিনাখনি 8 তাৰিখ নে 9 তাৰিখ আছিলে, লাইটছবোৰ লগালোঁ, লাইটছবোৰ লগাই কমপ্লিট হ'ল বাৰু, 2 দিন লাগিলে। আৰু আজি কলপুলিটো ৰুওঁগৈ, ৰুই মেলি দেখাম কেনেকৈ ৰুলোঁ কি কথা। তো সেয়া চাই থাকিব ভিডিঅ'টো, সেই আগৰখিনি মই ইয়াতে লগাই দিম বাৰু। চাব বিয়াৰ ব্লগটো চালে নে কমেণ্টত জনাব, ইমান ভাল নহ'ল বাৰু গম পাইছোঁ, এডিট কৰোঁতে অকণমান গণ্ডগোল হ'ল মানে, এটা ক্লিপ আগত হ'ব লাগিছিলে, এটা ক্লিপ পিছত হ'ব লাগিছিলে, দুটা অকামিলা হৈ থাকিলে। তো সেয়াই চাই থাকিব ভিডিঅ'টো। দিৱালী কলগছ এজোপা ৰুওঁ বুলি ভাবিলোঁ, এজোপা কাটিম এতিয়া ইয়াতে, বা কাটি কিনে চাকি দিবলৈ এটা টুববগৈ লাগিব। তো মাল লোৱা ধৰাচোন,
Weird. गजब बेइज्जती है प्रथम भय खुआ दिले ना प्रथम फुटी भय सुम गल न आम মানে এইটো আলু বমৰ বাৰী এতিয়া এইটো ফুটাই দিম চবৰ আমি মজা আহেগা না ভিডিঅ' নকমান গম পাই যাওক মানে আনিছো খালি এটা এটাকে দেখাই দিছো যদি সব ফুটোৱা দেখাই দিওঁ মানে ভিডিঅ'টো বেছি দীঘল হৈ যাব এতিয়াটো ফুটাই লওঁ আপোনালোকে চাব মানে এতিয়া ফটকা চটকা ফুটুৱাই মেলি আহিলোঁ আৰু অলপ অলপকে অ' মানে ফুটুৱাবই নেকি এইজন ভয় পন্দৰা তুমি কি কৰিলা কোৱা এৰাম নাখায় কি কি ফুটালা কোৱা ফি ফি কোৱা কেলৈ নকোৱা সেইটো অফ কোৱা কপি আইট লাগিব নহ'লে অঁ কি কি ফুটালা ভাল লাগিলে নে ফুটাই অঁ কোৱা আকৌ কি ফুটালা ফি ফি পপ পপ কোৱা আকৌ নেজানে কি কি ফুটালে ময়ো এই দুটামানকে ফুটালোঁ চাগে কেইটামান কেইটামানকে ফুটাবই নেকি ভয় খায় মই নাহিলে ভিতৰত দিও নাহে আৰু ইয়াতো চৰ্দি লাগিব মোৰ ঘৰ একো নাই সেয়াই আৰু কাইলৈ আৰু দিৱালী আছে এইটো ব্লগ ইমানতে খতমে কৰি দিওঁ চাগে এতিয়া কেইটামানে 10টা বাজিলে নেকি ভাত দিছোঁ মই ভাতটো খাই লওঁ তাৰপৰা কি কৰিম জানি গ'ল মা এইফালে মায়ে মাছ বনাইছে বোম নুফুটাব নেকি এইফালে ভাত চলাও নাই নেকি আইটেম মাছ আনিলা অঁ আকৌ অথনি হেৰিলৈ গ'লোঁ যে ব্ৰহ্মপুত্ৰলৈ তাৰ দেৰি হৈ গ'ল মানে
So, this video is my assile. Jodi bhal bole like, comment, share, and subscribe kori bo. Akhodin lokam nodonta vlog hoye tar till then tata. Bye bye.